অগপক চকুত রাখি বুকুত কামুরিলে বিজেপিয়ে। দেখাতহে দুটা সমষ্টি হেরালে অগপই, প্রকৃততে পাঁচটা গোল অগপৰ। অসম গণ পৰিষদৰ বৰ্তমান বিধায়ক আছে নগৰাকী। কলিয়াবৰ, বোকাখাট, আমগুৰি, বঙাইগাঁও, পশ্চিম গুৱাহাটী, দেৰগাঁও, তেজপুৰ, তিয়ক, চাবুৱা সমষ্টি আছে অগপৰ বিধায়কৰ দখলত। শুক্ৰবাৰে নিৰ্বাচন আয়োগে প্ৰকাশ কৰা তালিকাত অগপৰ দখলত থকা দুটা সমষ্টি নাই। তাৰে এটা পশ্চিম গুৱাহাটী আৰু আনটো সমষ্টি হ'ল আমগুৰি। আমগুৰি সমষ্টিক লৈ প্ৰতিবাদ যিমান জোৰদাৰ হ'ব লাগিছিল, শেহতীয়াকৈ কিন্তু অগপ দল অথবা বিধায়কগৰাকীৰ ফালৰ পৰা তেনে কোনো প্ৰতিবাদী কাৰ্যসূচী হাতত লোৱা দেখা নগ'ল। অৱশ্যে শেহতীয়াকৈ তেওঁ দলৰ বিষয়বাবৰ পৰা পদত্যাগ কৰিছে আৰু পদত্যাগ পত্ৰ দলৰ সভাপতি অতুল বৰালৈ প্ৰেৰণ কৰিছে। উল্লেখ্য যে উজনি অসমৰ আমগুৰি সমষ্টি বিলুপ্ত হোৱাৰ বিষয়টো চূড়ান্ত তালিকাত প্ৰকাশ হোৱাৰ পিছতে সমষ্টিটোত তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী হাতত লয় কৃষক মুক্তি সংগ্ৰাম সমিতি, ৰাইজৰ দল, আহোম সেনা, আটাচু আদি সংগঠনে। তদুপৰি দেওবাৰে আমগুৰি বন্ধৰ কাৰ্যসূচী ঘোষণা কৰে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে। প্ৰতিবাদৰ তীব্ৰতাত হাৰ মানি বিধায়ক প্ৰদীপ হাজৰিকাই শনিবাৰে বিয়লি দলৰ সাধাৰণ সম্পাদক পদৰ পৰা পদত্যাগ কৰে। শেহতীয়া সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়াই খিলঞ্জীয়াসকলৰ অধিকাৰ খৰ্ব কৰা বুলি উল্লেখ কৰি পদত্যাগ কৰে বিধায়কগৰাকীয়ে। আনহাতে অগপৰ দখলত থকা আনবোৰ সমষ্টিৰ সীমাৰ সালসলনি হৈছে যদিও, কিন্তু অগপৰ দখলত থকা আমগুৰি আৰু পশ্চিম গুৱাহাটী সমষ্টি সম্পূৰ্ণভাৱে বিলুপ্ত হৈছে। অৱশ্যে এতিয়ালৈকে প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই পশ্চিম গুৱাহাটীৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই। অগপৰ ভেটি উচন, সমষ্টি হেৰুৱা অগপকৰ্মীয়ে ভোট দিব কাক? মন্ত্ৰিত্বৰ সোৱাদ পাই মৌন মন্ত্ৰী অতুল কেশৱ। বাকীৰো সাতগৰাকী বিধায়কৰ সমষ্টিৰ সীমাৰ পৰিৱৰ্তন হৈছে যদিও, কিন্তু দেৰগাঁও, তেজপুৰ, কলিয়াবৰ, বোকাখাট, তিয়ক, চাবুৱা আৰু বঙাইগাঁও সমষ্টি আছে। সকলোতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হ'ল অগপ দলৰ এসময়ৰ ঘাটি হিচাপে চিহ্নিত ছয়গাঁও, কমলপুৰ, পাটাচাৰকুচি, ধৰ্মপুৰ সমষ্টি বিলুপ্ত হৈছে। অসম গণ পৰিষদৰ প্ৰাক্তন মন্ত্ৰী কমলা কলিতাৰ এসময়ৰ ঘাটি হিচাপে চিহ্নিত আছিল ছয়গাঁও সমষ্টি। ঠিক সেইদৰে প্ৰাক্তন বিধায়ক সত্যব্ৰত কলিতাৰো যথেষ্ট সমৰ্থক আছিল কমলপুৰ সমষ্টিত। নলবাৰীৰ ধৰ্মপুৰ সমষ্টিটো এসময়ত আঞ্চলিকতাবাদৰ ঘাটিস্বৰূপ আছিল, যিটো সমষ্টিৰ পৰা এসময়ত অগপক প্ৰতিনিধিত্ব কৰিছিল বৰ্তমানৰ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। আনহাতে বৰ্তমানৰ কেবিনেট মন্ত্ৰী ৰঞ্জিত দাসৰ দখলত থকা পাটাচাৰকুচি সমষ্টিটোত আছিল অগপৰ যথেষ্ট সমৰ্থক। সেই সমষ্টিটোত আগতে প্ৰতিনিধিত্ব কৰিছিল বৰ্তমান অসম জাতীয় পৰিষদত যোগদান কৰা পবীন্দ্ৰ ডেকাই। ইফালে আমগুৰিৰ বিধায়ক প্ৰদীপ হাজৰিকাই দলীয় পদবীৰ পৰা পদত্যাগ কৰাৰ পিছতো কিন্তু দলৰ সভাপতি অতুল বৰাই কোনো ধৰণৰ অসন্তুষ্টি ব্যক্ত নকৰি বৰঞ্চ তেওঁৰ দুখ লগাটো স্বাভাৱিক বুলিহে উল্লেখ কৰে। মন্ত্ৰিত্বৰ সোৱাদ পাই দলীয় আদৰ্শ তথা কৰ্মীৰ ত্যাগক জলাঞ্জলি দিয়া অতুল বৰা তথা উপসভাপতি কেশৱ মহন্তই বিজেপি চৰকাৰৰ সুৰত সুৰ মিলাই নিজৰ বিধায়কৰ সমষ্টি হেৰুৱাৰ পিছতো কিন্তু কোনো প্ৰতিক্ৰিয়া ব্যক্ত কৰা নাই। মুঠতে ডাঙৰ মাছে সৰু মাছক গিলা দি শেহতীয়া সমষ্টি পুনৰ নিৰ্ধাৰণৰ চূড়ান্ত তালিকাৰ জৰিয়তে অগপৰ যে ভেটি উচন কৰিব বিচাৰিছে সেইটো স্পষ্টকৈ প্ৰতিপন্ন হৈছে। নিউজ ডেস্ক রিপোর্ট, দ্য ক্রস কারেন্ট।